Hello everyone and welcome back to MATHBOLTMASTER. আৰম্ভ কৰোঁ আমাৰ আজিৰ সেশনটো। তো ক্লাছ 7 or chapter number 7 comparing quantities আমি কৰিম আমাৰ first quiz য'ত আমি percentageৰ ওপৰত কেইটামান practice problem solve কৰিম। So let us begin. Question number 1. Each big square below represents one whole. ইয়াতে আমাক দুটা স্কোয়াৰ দিছে। এই গোটেই স্কোয়াৰটো যদি চাওঁ, পুৰা ডাঙৰ স্কোয়াৰটোক যদি চাওঁ, সেইটো হৈ যায় ওৱান হোল। এতিয়া ওৱান হোল বনাবৰ কাৰণে আমি কি কৰিম? ইয়াতে ভিতৰত আমি 100টা স্কোয়াৰ্ছ ল'ম বিকজ ইচ ৰোত আমাৰ কি আছে 10টা আছে। ফাৰ্ষ্ট ৰোত 10টা স্কোয়াৰ, ছেকেণ্ড ৰোত 10টা, থাৰ্ড ৰোত 10টা, ফ'ৰ্থ ৰোত 10টা, এনেকৈ টোটেল 10টা ৰোজ আছে। চ' 10 into 10 কৰিলে আমি কি পাই যাম? 100 স্মল স্কোয়াৰ্ছ পাই যাম, 100 স্কোয়াৰ্ছ। আৰু এই গোটেইখিনি স্কোয়াৰ্ছ কি হয়? শ্বেডেড হৈছে। আমি সেইখিনি স্কোয়াৰ্ছে ল'ম য'ত শ্বেডেড হৈ আছে। অ'কে, নেক্সট যদি আমি ছেকেণ্ড স্কোয়াৰটো চাওঁ, ইয়াতো আছে টোটেল 100 স্কোয়াৰ, বাট গোটেই 100 স্কোয়াৰ্ছৰ ভিতৰত কেইটামানহে শ্বেডেড আছে। কোনকেইটা শ্বেডেড আছে? এই 10টা শ্বেডেড আছে, ৰাইট? নেক্সট এইটো শ্বেডেড আছে। নেক্সট ইয়াতে আমি কাউণ্ট কৰিলে ইয়াতে 10টা আছে, ইয়াতে 10টা আছে। তো টোটেল 10, 20, 30, 40 এনেকৈ পুৰা 40 স্কোয়াৰ্ছ আছে। লগতে এইখিনিও আছে 1, 2, 3, 4, 5। তো তাৰমানে কি ইন টোটেল 45 স্কোয়াৰ্ছ ইয়াতে শ্বেডেড আছে। তো গোটেইখিনি যেতিয়া আমি এড কৰি দিম তো আমি পাই যাম কিমান? 145। তো এইটোৱে হৈ যাব আমাৰ পাৰ্চেণ্টেজ। তো আমাক কুৱেশ্যনত সুধিছে হোৱাট পাৰ্চেণ্ট ইজ ৰেপ্ৰেজেণ্টেড বাই দ্য শ্বেডেড এৰিয়া। তো আমি কিমান পাইছিলোঁ? 145। সেইকাৰণে আমি ইয়াতে টাইপ কৰি দিম 145, 145. Okay, next question. Yate hutise 1 is 25% of one number. So 1 is 25% of what number? What number mane ki nezano na, ami to x boli ko. To 1 hoy jabo equals to it 25% or meaning to ki hoy jay. 25% mane hoise 25%. Ite percent word to আমি এনেকৈ কৈ লিখিছিল, ভাঙি পেলাই কৈছিল না percent, century মানে কি 100। so 25 per 100 এটুকে এনেকৈ লিখো বা 25 বা 100 লিখো, কথাটো একেই হৈ যায়। তো এটুকে আমি 25% অফ 25 by 100 লিখিব পাৰোঁ। তো ইয়াতে হ'ল আমাৰ 25 by 100 অফ x যে কৈছে, এই অফ এক্সটোক আমি কি কৰি লিখো? মাল্টিপ্লিকেশ্যন উইথ এক্স। ঠিক আছে, এইটো এক্স আৰু এইটো এক্স চেম নহয়, এইটো মাল্টিপ্লিকেশ্যন চিম্বলৰ এক্স হয়, এইটো হৈছে আমাৰ লেটাৰ এক্স। ঠিক আছে, যোনটো আমি ইয়াতে লৈছোঁ। এতিয়া এইটো ছল্ভ কৰি পেলাই, এই ইকুৱেশ্যনটো ছল্ভ কৰি পেলাই আমি এক্সৰ ভেলু ওলাব লাগিব। প্ৰথমতেতো আমি এটা কাম কৰোঁ, ক্ৰছ মাল্টিপ্লাই কৰি দিওঁ। 100ক 1ৰ লগত ক্ৰছ মাল্টিপ্লাই কৰিলে 100 পাই যাম। তো এইফালে আছে 25, এক্স মানে হৈছে একচুৱেলি x by 1। চ' 25 into x মাল্টিপ্লাই কৰিলে আমি কি পাম? 25 times x পাম। বাট আমাক কি লাগে? এক্সে লাগে। তো বোথ চাইডছ আমি 25ৰে ডিভাইড কৰি দিম। 25 আৰু 25 গুচি গ'ল, এইফালে অনলি এক্স থাকিব বিকজ এইটো 1 হৈ গ'ল। এইটো জানো 25 into 4 হৈ যায় 100। তো তাৰমানে আমি এক্সৰ ভেলু কিমান পাই যাম? 4। তো আমি ক'ম যে 1 is what percentage? 1 is 25% of what number? তো আমি ক'ম 1 is 25% of 4। তো এই 4ৰ যদি আমি 25% লওঁ তেনেহ'লে আমি 1 পাওঁ। চেক কৰি চাওঁ। অ'কে, এতিয়া আমি যাওঁ নেক্সট কুৱেশ্যনটো লৈ। The square below represents one whole. আমাক সুধিছে কিমানখিনি পৰ্চন শ্বেডেড হৈ আছে। তো এইটো আমি অলপ স্মাৰ্টলি কৰিম। কিমানখিনি আনশ্বেডেড হৈ আছে? 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15. 15 পাৰ্টছ আনশ্বেডেড হৈ আছে, বাট আমাক আনশ্বেডেড কোৱা নাই, শ্বেডেডে কৈছে। চ' আউট অফ 100 স্কুৱেৰ্ছ 15 যদি আনশ্বেডেড হৈ আছে, তেনেহ'লে এই আনশ্বেডেড পাৰ্টটো গোটেই স্কুৱেৰৰ পৰা গুচাই দিলে আমাৰ তাত কি থাকিব? শ্বেডেড ৰিজনখিনিয়ে থাকি যাব। তো 85 পাৰ্টছ আমাৰ কি আছে? শ্বেডেড আছে, আৰু সেইটোৱে হৈ যাব আমাৰ পাৰ্চেণ্টেজ। তো 85 হৈ যাব আমাৰ আনচাৰ। অ'কে, নেক্সট কুৱেশ্যনত আছে 6 is what percent of 8? এইটোক আমি ষ্টেটমেণ্টত লিখিব লাগিব। তো 6 is what percent? what percentটো নেজানো ন। এটা কাম কৰোঁ, তো এক্স যিহেতু অলপ কনফিউজন হয়, ৱাই লৈ লওঁ। 6 is y percent of 8 বুলি কৈ কওঁ। এইটো আমি মেথমেটিকেল ষ্টেটমেণ্টত লৈ আহিলোঁ, তাৰমানে আমি ৱাই ওলাব লাগিব। 6 হৈছে এতিয়া ৱাই পাৰ্চেণ্টেজ মানে কি? ৱাই আউট অফ 100, সেইটোৱেতো কয় পাৰ্চেণ্টেজ। আৰু অফ মানে হৈ গৈছে ইনটু এক্স ইনটু 8। তো এতিয়াতো আমি ছল্ভ কৰি লওঁ। তো এইটো হৈ যাব 600 আৰু এইফালে হৈ যাব 8y। বাট আমাক ৱাইহে লাগে, তো ৱাই হৈ যাব আমাৰ 600 ডিভাইডেড বাই 8। এতিয়া 600ক আমি 8ৰে ডিভাইড কৰোঁ। 8 8 যা 64 হয়, তো তাৰমানে 8 7 যা ল'ব লাগিব। 8 7 যা 56। অ'কে, মাইনাছ কৰিলে 4, 8 5 যা 40 আহি গ'ল। তো তাৰমানে আমি কি পালোঁ? ৱাই পাই গৈছোঁ ইকুৱেলছ টু 75। তো 6 is what percent of 8? আমি ক'ম যে 6 হৈছে 8ৰ 75%। অ'কে, এতিয়া আমি যাওঁ লাষ্ট কুৱেশ্যনটো লৈ। তো অগেইন কিমানটা শ্বেডেড ৰিজন আছে? ওপৰটোৰ পৰাতো 100 আহিয়ে গ'ল, প্ৰব্লেম নাই। তলটোত কিমান আহি গ'ল? 100 মাইনাছ কেইটা আনশ্বেডেড আছে? 1 2 3 4 5 6 7 8 9। তো 100 মাইনাছ 9 কৰিলে আমাৰ 91। তো 91টা পাৰ্ট
second square root আছে তো 100 plus 91 কৰিলে আমাৰ total shaded region আহি যাব 191 আৰু এইটো হৈ যাব আমাৰ percentage তো আমি ইয়াতে টাইপ কৰি দিম 191 তো এইটো আছিল আমাৰ আজিৰ কুইজ সেশনটো য'ত আমি percentageৰ ওপৰত কেইটামান প্ৰবলেম সলভ কৰিলো so see you in the next session thank you